নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিস ৰেচিপি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি থাকিব হাঁহৰ মাংসৰ এটা জুতি লগা ৰেচিপি। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া কাটি ল'লোঁ পিঁয়াজ, আদা, জলকীয়া, নহৰু, হালধিৰ গুড়ি, গৰম মচলা, জলকীয়া পাউডাৰ, জালুকৰ গুড়ি, তেজপাত, মিট মচলা, জিৰা আৰু নিমখ। এয়া হ'ল কাটি লোৱা আলু। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু শেষলৈকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। এয়া তেল দিলোঁ, এয়া মাংসখিনি, এতিয়া তেলত পিঁয়াজ দিছোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এয়া এতিয়া দিলোঁ তেজপাত। এতিয়া দিলোঁ আদা, নহৰুৰ পেষ্ট। এতিয়া মাংসখিনি অকণমান কেঁচা মিঠাতেল দি ল'লোঁ। এতিয়া দিলোঁ নিমখ। হালধিৰ গুড়ি, মিট মচলা, জালুকৰ গুড়ি, জলকীয়া পাউডাৰ আৰু জিৰা পাউডাৰ। এতিয়া এইখিনি তেলত দি দিলোঁ। এতিয়া দিম আলু। সেইখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া ঢাকোন লগাই দিলোঁ। চাওক, মচলাবোৰ যাতে লাগি নাযায় সেইবাবে অকণমান পানী লৈছিলোঁ। আকৌ এবাৰ ঢাকোন লগাই ল'লোঁ ভালকৈ বইল হ'বলৈ। এয়া ধুনীয়াকৈ উতলি আছে। এতিয়া দিছোঁ অকণমান চেনি। চেনি কিয় দিছোঁ মানে মাংসখিনি অলপ ভালকৈ সিজিবৰ বাবে। আপোনালোকে চেনিৰ সলনি অমিতাও ব্যৱহাৰ কৰিব পাৰে। হাঁহৰ মাংসটো যিহেতু টাইট, ই সিজিবলৈ অলপ টাইম লয়। এতিয়া দিছোঁ গৰম কৰি থোৱা পানী। এয়া চাওক, ধুনীয়াকৈ উতলি আছে। এতিয়া দিম গৰম মচলা। এয়া মাংস হৈ গ'ল। এয়া চাওক, ধুনীয়াকৈ ৰেডি হৈ গ'ল। খাবলৈ বৰ সোৱাদ হৈছে। আপোনালোকেও এদিন এনেকৈ বনাই খাবচোন।